হেল্ল' গাইজ, গুড মৰ্ণিং। এতিয়া মই ৰাতিপুৱাই উঠি কি কৰিছোঁ জানেনে? গাহৰি দানা বনাইছোঁ আৰু আজি ৰাতিপুৱাই ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ। সকলোলৈ গুড মৰ্ণিং থাকিল। আৰু আজি কাতি বিহু যিহেতু, লগতে কাতি বিহুৰ শুভেচ্ছা থাকিল। আৰু মই এতিয়া গাহৰি দানাটো দি লওঁ, তাৰপিছত দেখাই থাকিম দিনটো কি কৰোঁ। আৰু এইটো আমাৰ গাহৰি, গাহৰি দানা দি ল'লোঁ। আৰু ৰাতিপুৱা ইমান কাম ওলাই জানেনে, এইফালে বাচন চাচন উলিয়াইছোঁ আৰু ঘৰটো অলপ চাফ চিকুণ কৰিছোঁ আৰু কামবিলাক পটাপট কৰি ল'লেহে দিনটোলৈ আজৰি নহয় জানো। আৰু পটাপট কামবিলাক কৰিছোঁ আৰু অলপ, তাৰপিছত গা ধুমগৈ আৰু। আৰু মই এতিয়া গা পা ধুই আজৰি হ'লোঁ। আৰু আজি কাতি বিহু নহয় জানা, ওচৰতে বোলে গাহৰি কাটিছে, তো গাহৰি আনিবলৈ মানুহজনে ফোন কৰিছে, অকণমান তাকে চাওঁগৈ গাহৰি পাওঁ নে নেপাওঁ। আৰু তাৰপিছত দেখাই থাকিম আৰু আপোনালোকক। তুমি যাবা কি? ৰ'দ ওলালে ন, গৰম চোলা খুলিব লাগে। হাই গুড, আমাৰ ৰাস্তাটো কেনেকুৱা দেখিছেনে সুধিছে। আমাৰ ৰাস্তাটো কেনেকুৱানো, আমাৰ ৰাস্তাটো কেনেকুৱানো, শিলগুটিয়া। আমাৰ ৰাস্তাটো নাহে, নবনায় ন, ভাল নকৰে। পুতিব আকৌ পিছত। তুমি চপলো নাই পিন্ধা যে, শিলগুটিয়া খুচিছে নাই? মমো আনোগে, মমো। আজি মমো খাম, আজি বিহু নহয় গদিয়া, আজি বিহু নহয় মমো খাম। গাহৰি গুচাইছেহে, গাহৰি হোৱাই নাই, অকণমান দেৰি লাগিব বুলি কৈছে, অকণমান দেৰিকে আহিম আৰু। আৰু মই এতিয়া শাক কাটি আছোঁ, ভাজি দাইল পাতিলোঁ, কচু দাইল আৰু এইবোৰ মূলা আৰু আলু গুটি কাটি আছোঁ। ভাজি খাই বৈ আকৌ দোকান খুলিবলৈ যাব লাগিব, এওঁতো নাই, বজাৰলৈ গ'ল। আৰু এইটো শাক দেখিছেনে আপোনালোকে, চিনি পায়নে বাৰু? এইটো কি শাক জানো, খাই কিন্তু বিৰাট ভাল লাগে। মই নাম নাজানো বাৰু, ওচৰৰ খুৰীদৰ এজনীয়ে দিছিলে, খাই কিন্তু ভাল লাগে। আকৌ জনাবচোন কোনে জানে এই শাকটো। এতিয়া তেতিয়াহ'লে ভাত পানী বনাই মেলি খাই বৈ আজৰি হৈ দোকানলৈ ওলাই যাওঁ আৰু। গাহৰি মাংসখিনিও আনিবলৈ আছে, মাংসখিনি আনি ল'বগৈ লাগিব। এইজনী আমাৰ ডাঙৰ ছোৱালীজনী, সৰু ছোৱালীজনী। আৰু এতিয়া মোৰ ভাত দাইল হৈ গ'ল, ভাজি মাৰিবলৈ মাংসটো লৈ আনোগৈ, তাৰপিছত ভাজিটো মাৰিম আৰু।
তাৰপিছত দেৰি হৈছে জানেনে, একদম খৰ ধৰকৈ কামবিলাক কৰিছোঁ আৰু। ৰাতিপুৱা সকা খুন্দা কাপোৰ কানি সব বাহিৰত উলিয়াই দিছোঁ, আজিতো বিহু, তো উলিয়াবতো লাগিবই। তাৰপিছত আৰুনো কি দেখাম, দোকানত গৈ অকণমান কৰিম আৰু ভিডিঅ'। কিখিনো আনিলোঁ দেখাবলৈ পৰাই নাই, টাইমেই পোৱা নাই জানানে বজাৰ কৰি। এইফালে মাংস কাটি আছে, ভাল মাংস দিবি দে, নিদিবি কাঁহটো খাব নোৱাৰি, দাঁত সৰিলে দাঁত সৰিলেতো নক তেল অকমান দে, তেল দিছো অকমান ভিৰে মাংস লাগিছিল, কাটি দিছো বাবলিক কৈ দিবি কি, মই দোকান কৰিবলৈ পঠিয়াম ল'ৰাটো। এইখিনি আনিলোঁ গাহৰি আধা কিলো, এতিয়াতো খোৱা নহ'ব আৰু, গধূলিকৈ খোৱা হ'ব। তো এতিয়া কি ভাজি মাৰিম, শাক কাটি থৈ আহিছোঁ, চয়াবিন, আলু, মূলা, কিবা কিবি আৰু ভাজি মাৰিম আৰু, মূলা, আলু, চয়াবিন। এইখিনি দাইল, এইখিনি দাইল হৈ গ'ল, কচু আলু দাইল। এইফালে আমাৰ ছোৱালীকেইজনী ভাত খাইছে, খাইছানে, কি খাইছা, ডাঙৰজনী খাইছে, মাংসয়ে খাইছা, খোৱা। লাহেকৈ দোকানলৈ ওলাই আহিছোঁ আৰু, এইবিলাক টিফিন চিফিন লৈ। আই ইমান ৰ'দ গাইজ, একদম ৰ'দত, ইমান ৰ'দ দেখিছেনে বাৰু, ধানবিলাক ধুনীয়া হৈছেগৈ আৰু, ধানবিলাক এবাৰ কি যে হ'ব বুলি ভাবিছিলোঁ মানুহবিলাকক। আপোনালোকৰ ফালে কি কি হৈছে, ধানবিলাক ভাল হৈছেনে? আমাৰ ইয়াত একদম জ্বলি যোৱা যেন হৈছিলে, এতিয়া বহুত ভাল হ'লগৈ বাৰু। ইমান ৰ'দ, অ' ৰ'দতে অকলে অকলে খোজকাঢ়ি আহি আছোঁ আৰু, পামগৈ আৰু, পকা ৰাস্তা কিনাৰত পাইছোঁহি আৰু, তাৰপৰা অকণমান যাব লাগিব। উফ গাইজ, পালোহি দেই। আৰু এতিয়া কালি মোৰ ওচৰত যিটো চাবি আছিলে, চাবিটো এৰি থৈ গ'লোঁগৈ আৰু, এতিয়া কি কৰোঁ চাওঁ, পাছফালৰ পৰা যদি খুলিব পাৰোঁ, যদি নোৱাৰোঁ আৰু তলাটোকে ভাঙিব লাগিব। পাছফালৰ পৰা যেনে তেনে সোমালোঁ আৰু, এইটো চাবিটো এৰি থৈ গ'লোঁ কালি, তো এতিয়া খুলি লওঁ দোকানখন। তো গাইজ, মই এতিয়া দোকানখন চাফ চিকুণ কৰি হৈ গ'ল, খুলি মেলি ল'লোঁ আৰু, তাৰপিছত এতিয়া দোকানখন অলপমান নেখাইলোঁ আৰু আপোনালোকক, এইখন দেখিছেনে ভালকৈ আগফালে আৰু, যে হাঁহখিনি খাবলৈ দিছোঁ, ধান দিছোঁ, ফালৰ পৰা দেখাই দিছোঁ। এইবিলাক মণিহাৰী বস্তু যে বজাৰ কৰিছিলোঁ বুলি কৈছিলোঁ, মণিহাৰী বস্তুবিলাক এইবিলাক অলপ চলপ মানি থৈছোঁ আৰু, ধেৰ মানে নহয়, ইমানো বিকি নাই ইয়াত। এইফালে ৰুম এটা বহুৱা হৈছে, দুদিনমানৰ পিছত ইয়াতে থাকিব লাগিব আৰু, ঘৰৰ পৰা অহা যোৱা কৰিবলৈ দিগদাৰ হয় যিহেতু। আৰু ইয়াতে কাপোৰ আছে দেই, মই মানুহজনে ইয়াতে হৈয়ে মানে ৰাতি আহে যে, এইখিনি সোমাই দিয়ে দিছোঁ,
দোকানখন চাই কেনেকুৱা পালে প্লিজ কমেন্ট এটা কৰি জনাব আৰু আৰু ভিডিঅ'নো শেষত এটা কথা কওঁ ভিডিঅ'নো কিয় ইমান দিন বনাব পৰা নাই তো কৈছোঁ ঘৰুৱা কিছুমান খেলি মেলিৰ কাৰণে ভিডিঅ' বনাব পৰা নাছিলোঁ আৰু খেলি মেলি মানে খেলি মেলিয়ে আৰু বহুতখিনিয়ে খেলি মেলি হৈ গ'ল এতিয়া আমি বৰ্তমান বেলেগ হৈ খাবলগীয়া হ'ল আৰু ইয়াতকৈও ক'ব নোৱাৰোঁ আৰু সেইবিলাক কৈছোঁ আৰু যে চবৰে থাকে সেনেকুৱা কিছুমান সৰু সুৰা খেলি মেলি তো আমাৰো হৈ গ'ল সেয়া আৰু আজিলৈ তেতিয়াহ'লে ভিডিঅ'টো ইমানদৰে ৰাখিছোঁ যদিহে ভাল পায় লাইক কমেণ্ট কৰি দিব বাই।